নমস্কাৰ, মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক লৈ যাম টিলিঙা মন্দিৰ। এই মন্দিৰ ভাগ আছে তিনিচুকীয়াৰ বৰডুবিত। এই মন্দিৰ ভাগৰ দূৰত্ব প্ৰায় 17 কিলোমিটাৰমান হ'ব মেইন তিনিচুকীয়া টাউনৰ পৰা। আৰু এইফালে চাওক, ইমান ধুনীয়া চাহ বাগিচা আছে। দুয়োফালে চাহ বাগিচাৰ মাজে মাজে আমি এইদৰে গৈ আছিলোঁ আৰু তাৰপিছতে আমি পালোঁগৈ মন্দিৰ ভাগ। এয়া চাওকচোন, মন্দিৰৰ বাহিৰত কি ধুনীয়াকৈ দোকানবিলাক শাৰী শাৰীকৈ সজাই থৈছে এই টিলিঙাসমূহ। ইয়াতে বিভিন্ন ধৰণৰ, বিভিন্ন চাইজৰ আপুনি টিলিঙা পাব আৰু এখন এখন থালিত এই ধৰণে সজাই সজাই থৈ দিছে গোটেই প্ৰসাদ, ফুল, বেলপাত, ধূপ, চাকি। ইয়াতে চাকিসমূহ প্ৰায় মই ঘিৰ চাকিয়ে দেখিলোঁ। এইখিনি চাওক, ইমান ধতুৰা ফুল, এই গোটেইখিনি ধুনীয়াকৈ সজাই থৈছে। ভক্তই এখন থালি ল'লেই হ'ল কিনি পেলাই। আৰু তাৰপিছতে ভিতৰলৈ যাম আমি এতিয়া। ইয়াতে চাওকচোন, ডম্বৰু সজাই ৰাখিছে। এইখিনি, এইবিলাক চব বেচিবৰ কাৰণে থৈছে ইয়াৰ দোকানসমূহত। এয়া হৈছে চাওক ফ্ৰেণ্ডছ, এয়া বাহিৰৰ দৃশ্য, মানে মন্দিৰৰ বাহিৰৰ ছাইডটো মই দেখুৱাইছোঁ। এয়া চাওকচোন, আমি ভিতৰলৈ যোৱাৰ আগতেই বাহিৰৰ ফালৰ পৰা এইখিনি দেখুৱাইছোঁ। কিমান টিলিঙা, হাজাৰ হাজাৰ টিলিঙা ইয়াতে ওলমাই থৈছে চাওকচোন। এইসমূহ টিলিঙা আগতে গছজোপাতে মানুহে প্ৰথমতে বান্ধিবলৈ ধৰিছিলে, কিন্তু পিছত ইমানেই টিলিঙা হ'ল যে তাত গছজোপাই ভৰ ল'ব নোৱাৰা হ'ল। সেইকাৰণে এই যিখিনি টিলিঙা আছে দেখিছে, এই টিলিঙাসমূহ গোটেইবিলাক বাউণ্ডেৰী ৱালত এনেকৈ লোহাৰ শিকলিৰ সহায়ত বান্ধি থৈ দিলে। আৰু এয়া চাওকচোন মন্দিৰৰ বাহিৰভাগ, ইমান ধুনীয়া পৰিৱেশটো। আৰু এয়া হৈছে মূল মন্দিৰভাগ। মন্দিৰভাগৰ ওপৰৰ অংশখিনি চাওকচোন, ইয়াতে টিলিঙা, ডাঙৰ ডাঙৰ টিলিঙা তেনেকৈ বনাই থৈছে। আগতে এইখিনি নাছিলে, আগতে মাত্ৰ এই যিজোপা আহত গছজোপা, পিপল গছজোপাই আছিলে। আৰু এতিয়া আমি ভিতৰলৈ যাম। চাওকচোন ইমান ওখ বেলডাল। আৰু ইয়াতে ধুনীয়াকৈ চাকি দিব পৰাকৈ ষ্টেণ্ড থৈ দিছে। ইয়াতে আমি চাকি আৰু ধূপ মই জ্বলালোঁ। চাকি দিয়া হৈ গ'লে মানে আমি এইফালে আগত এটুকুৰা ঠাই আছে, এই ঠাইটুকুৰাতে ধুনীয়াকৈ সকলোৱে নাৰিকল এই ধৰণে ফালি পেলাই আমি বাকী যিখিনি পূজা সামগ্ৰী আছে সেই সামগ্ৰীখিনি আমি পূজাৰীৰ ওচৰলৈ লৈ যাব লাগে। আৰু এই গছজোপা দেখিছে নহয়, আহত গছজোপা, এই গছজোপাৰ তলতে পূজাৰীজন থাকে আৰু তেওঁৰ ৰেলিঙৰ ভিতৰতে থাকে আৰু তেওঁ সেইখিনি ঠাইৰ পৰাই আমাক পূজা কৰি দিয়ে। আমি যিবিলাক বস্তু লৈ যাওঁ সেইখিনি তেওঁ চুই মেলি অকণমান তিলক দিয়ে আৰু সেইখিনি আমাৰ নাম লৈ পেলাই ক'ৰ পৰা আহিছে এই সকলোখিনি সুধি ভালদৰে তেওঁ ধুনীয়াকৈ আশীৰ্বাদ দিয়ে। আৰু এই গছজোপাৰ গুৰিতে দেখিছেনে বাৰু, এই গছজোপাৰ গুৰিতে আছে শিৱৰ লিংগ। আৰু এই লিংগৰ জনামতে আৰু পূজাৰীজনে কোৱা মতে নিজে নিজে ওলাই আহিছে বুলি জনা যায়। আৰু এইবিলাক যে যিবিলাক ঘণ্টিবিলাক দেখিছে সেইবিলাক মানে কোৱা হয় যে আপোনালোকে যদি মনৰ এটা আশা লৈ পেলাই এই টিলিঙা বান্ধে তেতিয়াহ'লে মনৰ আশা পূৰ্ণ হয় বুলি কোৱা হয়। আৰু সেই তেনেকেই বহুত ভক্তই আহি পেলাই ইয়াত টিলিঙাসমূহ বান্ধে। আৰু ইয়াত যে অকল এটা ধাতুৰে টিলিঙা তেনেকুৱা নহয়, সোণ, ৰূপ, ব্ৰঞ্জ, বেলেগ বেলেগ ধৰণৰ ধাতুৰ টিলিঙাসমূহ ভক্তই আহি পেলাই ইয়াতে বান্ধে। আৰু যিবিলাক খুঁটাবিলাক দেখিছে এই খুঁটাবিলাকতো ৰঙা সূতাইদি বান্ধে ভক্তসকলে আৰু ইয়াৰ পৰা আশীৰ্বাদ লয়। আৰু যিবিলাক চাকি জ্বলাই মেলি হৈ যায়, নুমুৱাব হয়, সেই তেনেকুৱা ধৰণৰ চাকিবিলাক ইয়াতে ছাইড কৰি দিয়া হয় পিছত, যাতে আৰু নতুন ভক্ত যিখিনি আহে তেওঁলোকে আকৌ নতুনকৈ চাকি দিব পাৰে। আৰু এই গছজোপা যে দেখিছে ফ্ৰেণ্ডছ আপোনালোকে, এই গছজোপাৰ এই ৰূপটো, আজিৰ এই ৰূপটো নাছিলে। আজিৰ পৰা প্ৰায় কেইবছৰমানৰ আগতে এই গছজোপা একদম মৰি যোৱা নিচিনা হৈছিলে, ইয়াতে এখনো পাত নোহোৱা নিচিনা হৈছিলে। কিন্তু এয়া ভগৱানৰে লীলা, এই গছজোপা পুনৰ এটা নতুন জীৱন লোৱাৰ নিচিনা হৈছে। আৰু এইখিনি যে দেখিছে আপোনালোকে, দেখিছেনে বাৰু কিমান হাজাৰ হাজাৰ টিলিঙা এনেকৈ এইদৰেও ডোম কৰি ৰাখিছে, ইয়াতে মানে হিচাপ নাই কিমান টিলিঙা।
আর এইখন বাওঁফালে যে দেখিছে একদম চুকৰ ফালে এয়াই হৈছে মেইন গেটখন। মই ভিতৰৰ ফালৰ পৰা দেখুৱাইছো আপোনালোকক, এটা সুন্দৰ পৰিৱেশ। আজিৰ ভিডিওটো চাই পেলাই আপোনালোকে কেনেকুৱা লাগিলে জনাব, আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক এটা দিব। এয়া চাওকচোন, ৰাস্তাত ঘূৰি আহোঁতে আমি বান্দৰ এজাক পালোঁ বাগানৰ মাজতে। অলপ দূৰ আহিয়ে দেখিলোঁ যে মানুহ এজনে আহত গছ এজোপাৰ তলতে ধুনীয়াকৈ ফুল বেচি আছে, আৰু সেইখিনিও মই অলপমান ধৰি ৰাখিলোঁ। ইমান ধুনীয়া লাগিছিলে ফুলখিনি, ইয়াৰে ফুল দুটামান মই ল'লোঁ। এটা সুন্দৰ পৰিৱেশ চাওকচোন, সঁচাই বিৰাটেই ভাল লাগিলে। আপোনালোকৰ আজিৰ ভিডিঅ'টো চাই পেলাই কেনেকুৱা লাগিলে জনাব। আপুনি যদি প্ৰথমবাৰ চাই আছে মোৰ ভিডিঅ', তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অন কৰি ল'ব। এতিয়ালৈকে যদি আপুনি লাইক কৰা নাই তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। তেতিয়ালৈকে সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।